Hey guys, welcome to my YouTube channel, Plutit Moon. আজি মই আপোনালোকক ফেচবুকত বহু চৰ্চিত লাভ কৰা এটি এপ্লিকেশ্যনৰ বিষয়ে জনাম, যিটো হয়তো আপুনিও বনাবলৈ ইচ্ছা কৰি আছে। আপুনি এই এপ্লিকেশ্যনটোৰ জৰিয়তে আপোনাৰ নিজৰ নামটো নিজৰ ইচ্ছামতে এডিটিং কৰিব পাৰিব আৰু ফেচবুকত পোষ্ট হিচাপে শ্বেয়াৰ কৰিব পাৰিব। গতিকে আপুনি ভিডিঅ'টি অকণমানো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। তেনেহ'লে ব'লক আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি আপোনাৰ গুগল প্লে ষ্টোৰত গৈ ফটো এডিটৰ নামৰ এপ্লিকেশ্যনটি ডাউনলোড দিব আৰু ইনষ্টল কৰি ল'ব। তাৰপিছত আপুনি এপ্লিকেশ্যনটি অ'পেন কৰি উঠি আপোনাৰ নিজৰ পচন্দৰ ফটো এটি বাছি ল'ব। ইয়াৰ পিছত এই এপ্লিকেশ্যনটিত থকা টেক্সট এণ্ড ইমেজ নামৰ অপশ্যনটি ক্লিক কৰিব। তাৰপিছত টেক্সট নামৰ অপশ্যনটিত ক্লিক কৰিব। ইয়াৰ পিছত আপুনি প্ৰপাৰ্টিজ নামৰ অপশ্যনটিত ক্লিক কৰিব। তাৰপিছত আপুনি তলত দিয়া থকা এলফাবেট ষ্টাইলটোত ক্লিক কৰিব। কাষ্টমত যাব, যোৱাৰ পিছত আপোনাৰ ডাউনলোড কৰি থোৱা ফাইলটোত আপুনি গুচি যাব আৰু ডাউনলোড কৰিব লগা ফাইলটোৰ লিংক মই ডিস্ক্ৰিপশ্যনত দিম, আপোনালোকে চাই ল'ব। আপোনালোকে তাৰ পৰাও ডাউনলোড কৰি ল'ব পাৰিব। ইয়াৰ পিছত আপুনি আপোনাৰ মন পচন্দৰ শব্দটি লিখিব আৰু দেখুওৱা ধৰণে আপোনাৰ নিজৰ ইচ্ছামতে ষ্টাইলবোৰ কৰি ল'ব পাৰিব। আপুনি ওপৰত দেখুওৱা টিক চিনটোত ক্লিক কৰি দিব, এপ্লাই কৰি দিব, তাৰপিছত ছেভ কৰি দিব। এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' পাবলৈ হ'লে আপুনি আমাৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।